नमस्कार मैं कुमुद दास सिद्धांत लोक स्वागत आज एक सूकिया विषय लोलोर सम्मुख उपस्थित आसो करोनार संक्रमण चलि कि मजदूर कटबूर प्रासंगिक विषय आपनर सम्मुख निसंदेह तुम लगे कथा राजनीतिर राजनीतिर कथा कले बहुत मन कोच खा बहुत बेलेगरण एक वितर्श्रद्ध मनोभव पोषण कर राजनीतिर प्रति वितर्श्रद्ध अनेक लोक कि राजनीति एने विषय बस्तु जी विषय बस्तुए के मानुक एन पूर्णांग कब कर पे और के मात्र फुटनोट फुटनोट केफारेस कब पे अपनी केवल मात्र रेफारेस हो रही जाए किसुसंख्यक लोक राजनीति तेने उत्थान पतान तेने घटना बहुत कितना आको एबार निर्वाचन आार बस बीजेपी सरकार हो गल कि मात्र न माह दस माह मान बी आज निर्वाचन दुहजार एक प्रस्तुति पूर्णोद्यमे आरम्भ से बीजेपी कांग्रेस अन्न्य विरोधी दल समूह मजदूर नतून दल खोजा सकते सेगा सुरुक प्रस्तुति चलते दुहजार एक दुहजार एक दस प्रत्याहान कि हम दस विषय कि हम सभी विषय आज अनुषान आलोचना खुजी जो ये दस विषय आपनार मते कि हम सभी विषय जानम कि मुहूर्त दस विषय कथि कौन तेन दस विषय भर एन आर सी प्रसंग आपनार मन पे एन आर सी एट विषय हम पे सी ए ए तार पद अखिल गगो प्रत्याहान हम पारे निकी चार नम्बर मूल्य बृद्धिर कथा कैसो मूल्य बृद्धि प्रति बसरे निर्वाचन समय आलोचना है निबन समस्या प्रति बसरे निर्वाचन समय आलोचना है खा पानी समस्या प्रति बसरे आलोचना आहिसे टोल गेट यार नतुनक अहरा विषय राज्य राजनैतिक प्रेक्षापट आठ नम्बर आम अर्थनीति उद्योगीकरण कथा कैसो न नम्बर बान गड़ा खहनियार कथा कैसो दह नम्बर बाटपथ राष्ट्रीय घाईपथर दुरवस्थार कथा आपनक तुम खुजो यह मुहूर्त आपुनी जो फेसबुक आम अनुषान चाय आसे पुनपटिया सम्प्रचार अपनी फेसबुक कमेन्ट बक्स गई आपनार मते यही सरकार दसटा बृहत् प्रत्याहान कि हम पे आपुनी आपनार मतमत दी पे फेसबुक जुगे आम अफिशियल फेसबुक पेज डि वाई 365 www.facebook.com/dy365 एतिया प्रसंग दसटा विषय आम उत्थन करन आर सी प्रसंग यार एन आर सी कथा तो आज एन आर सी विभिन्न समय उत्थित आज गुवाहाटीर कथाओ विभिन्न समय आए गुवाहाटी स्मार्ट सिटी हो गल हम तेनेकवा बहुत चर्चा धुनिया धुनिया लाइट ज्वल लाइट ज्वलिल कि स्मार्ट सिटीर बासिंदा खा पानी पासे खा पानीक लगे विगत सप्ताह कईबाटो प्रतिबेदन प्रकाश करारिटा मेसिन बेहस गई है कि खा पानी समस्या आज लैक दूर हुआ ना आज बहुते कब जो ये विषयटक लसलते सरकार जी काम काज सही काम काज समालोचना खोजा निकी समालोचना न एंटी गवर्नमेंट स्लोगान न प्रश्न आज तारीख ए समालोचना नुबुली प्रश्न बुल पे चार बस पार हो पीछे कि प्रश्न थको खा पानी समस्या क्या समाधान करा ना यही सरकार खा पानी समस्या क्षेत्र केवल गुवाहाटी ने अन्य प्रांत कथा परवर्त समय कम कि प्रथम कह लैसो गुवाहाटर खा पानी समस्या क्षेत्र गुवाहाटर दाँति काखरिया अंचल समूह खा पानी समस्या क्षेत्र मानुे कि समस्या सम्मुखीन हमलिया और खा पानी दुहजार एक निर्वाचन एट इश्यू हम पारे निकी आपुनी भावक और सही समय चाक प्रतिबेदन आसलते क्यों एने एकविंश शतिका तो एने छवि आपुनी देखिबलगियात पड़े टेलीविजन पर्दात केतियाबा कामरूप जिलार नगरबेरार पराओ एने छवि आहे आरु केतियाबा धेमाजी गुरेश्वर गहपुर आदि खुआ पानीर संकटर भयावह छवि आपुनी टेलीविजन पर्दात देखिबलै पाए एनेकयो मानुह जियाई थाकिब पारेने এই ছবি কিছু পুরনি পিছে সোণোৱাল নেতৃত্বাধীন নতুন সরকারের দিনের ছবি এয়া এনেকৈও মানুহ খোৱা পানীৰ সংকটত ভুগিবলগীয়া হৈছে ৰাজ্যৰ অলিয়ে গলিয়ে এনে ছবিৰ অবতাৰণা হৈছে ফুৱালকুছিটো গুৱাহাটীৰ পৰা বহুত দূৰত বুলি কলে খোৱা পানীৰ সংকট বুলি কলে হয়তো আপুনি ভাবিব চৰকাৰী আঁচনিয়ে ঢুকি নোপোৱা এইবোৰ ঠাই কিন্তু সরকারি আসনিয়ে ঢুকি পোৱা ঠাইত কি হৈছে বলক গুৱাহাটীৰ প্ৰায় আৰম্ভ কৰো এয়া গুৱাহাটী গুৱাহাটীত এনে দৃশ্যৰ অৱতাৰণা হয় বহু সময়ত
এবাল্টি পানী একলহ পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হয় গুৱাহাটী মহানগৰীৰ বহু প্ৰান্তৰ বাসিন্দাই। কিন্তু গুৱাহাটীৰ এই পানীৰ সংকটৰ অন্তৰালত কি আছে? আৰম্ভ হৈছিল DY365ৰ অনুসন্ধান। 12 জুন 2020, মাত্ৰ কেইদিনমান পূৰ্বে এটা বাতৰি প্ৰকাশ পাইছিল DY365ত। বাতৰিটো অলপ চাওঁ। জলসংকটত মহানগৰবাসী, পানীৰ নামত কি খাইছে গুৱাহাটীবাসীয়ে? 4,43,00,000 এতিয়া পানীৰ তলত। প্ৰাক্তন মেয়ৰ, ডেপুটি মেয়ৰৰ লিখিত অভিযোগ। এইটোপি খোৱাপানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে মহানগৰবাসীয়ে। ইয়াৰ কাৰণ শুনিলে বুকু কঁপি উঠিব আপোনাৰ। মহানগৰবাসীক খোৱাপানী যোগান ধৰাৰ বাবে গুৱাহাটী পৌৰ নিগমে মহানগৰীৰ 3টাকৈ স্থানত সংস্থাপন কৰিছিল 3টাকৈ মেচিন। পানবজাৰ কামাখ্যা সাতপুখুৰীত সংস্থাপন কৰিছিল মেচিন কেইটা। 4,43,00,000 টকা ব্যয়েৰে পুনেৰ পৰা ক্ৰয় কৰিছিল 3টাকৈ মেচিন। 29 ডিচেম্বৰ 2019 ক্ৰয় কৰা হৈছিল মেচিন কেইটা। কিন্তু ৰহস্যজনকভাৱে 4,43,00,000 টকীয়া মেচিন কেইটা মাত্ৰ এমাহ পিছতেই বিকল হবলৈ আৰম্ভ কৰিলে। সন্দেহৰ পূৰা অৱকাশ আছে। ইয়াত বৃহৎ কেলেংকাৰী হৈছে। ইয়াত ওপৰ লেভেলৰ মানুহ জড়িত থকা বুলিও আমি সন্দেহ কৰোঁ। তেখেতৰ হাতত চব, তেখেতে টকা পইচাৰ পৰা আৰম্ভ কৰি সকলো যোগাৰ পাইছে, খালি তেখেতৰ দিনত কমপ্লিট কৰিব লাগে। গতিকে এই প্ৰজেক্টবিলাক কিয় কমপ্লিট কৰাৰ কাৰণে তেখেতে ব্যৱস্থা ল'ব পৰা নাই? 13 জুন 2020, পুনৰ গুৱাহাটীবাসীৰ পানীৰ সংকটক লৈ আন এটা বাতৰি DY365ত। জলসংকটত মহানগৰবাসী, পানীৰ নামত কি খাইছে মহানগৰবাসীয়ে? 4,43,00,000 এতিয়া পানীৰ তলত। প্ৰাক্তন মেয়ৰ, ডেপুটি মেয়ৰৰ লিখিত অভিযোগ। এইটোপি খোৱাপানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে মহানগৰবাসীয়ে। ইয়াৰ কাৰণ শুনিলে বুকু কঁপি উঠিব আপোনাৰ। গুৱাহাটীবাসীক খোৱাপানী যোগান ধৰাৰ বাবে গুৱাহাটী পৌৰ নিগমে মহানগৰীৰ 3টাকৈ স্থানত সংস্থাপন কৰিছিল কেইবাটাও মেচিন। পানবজাৰ কামাখ্যা সাতপুখুৰীত সংস্থাপন কৰা হৈছিল মেচিন কেইটা। 4,43,00,000 টকা ব্যয়েৰে পুনেৰ পৰা ক্ৰয় কৰা হৈছিল বহুকেইটা মেচিন। 29 ডিচেম্বৰ 2019 ক্ৰয় কৰা হৈছিল মেচিনসমূহ। কিন্তু ৰহস্যজনকভাৱে 4,43,00,000 টকীয়া মেচিন কেইটা মাত্ৰ এমাহৰ পিছতে বিকল হবলৈ আৰম্ভ কৰিলে। এই দুই অভিযন্তাই পুনেৰ পৰা ক্ৰয় কৰিছিল মেচিন কেইটা। আমাৰ সাংবাদিক উপস্থিত হল পানবজাৰৰ কাৰ্যালয়ত, কিন্তু কেমেৰাৰ সন্মুখত কোনো কথাই নকয় দুই অভিযন্তাই। সমগ্ৰ বিষয়ত গুৱাহাটী পৌৰ নিগম আয়ুক্তলৈ লিখিত অভিযোগ দাখিল কৰিলে প্ৰাক্তন মেয়ৰ মৃগেন হৰণীয়া, প্ৰাক্তন ডেপুটি মেয়ৰ বলেন ভৰালী আৰু কুশল শৰ্মাই। গুৱাহাটীবাসীক নিতৌ প্ৰয়োজন হয় প্ৰায় 400 মিলিয়ন লিটাৰ পানী। মেচিন বিকলভাৱেই মাত্ৰ 45 মিলিয়ন লিটাৰ পানীহে যোগান ধৰিব পাৰিছে GMCয়ে। ক'ৰবাত যদি পানীৰ নাটনি, ক'ৰবাত আকৌ পানী ওলাইছে কিন্তু খোলা। একাংশ এনে বিষয়াৰ কৃপাত আপুনি এতিয়া যেন বি হেপান কৰিছে। ৰাইজে সন্দেহৰ দৃষ্টিৰে চাইছে। গুৱাহাটীত খোৱাপানীৰ নামত বৃহৎ কেলেংকাৰী হৈছে। অভিযোগ দিছে মেয়ৰ, ডেপুটি মেয়ৰে অভিযোগ দিছে, স্থানীয় ৰাইজে। সঁচাকৈয়ে খোৱাপানীৰ নামত কোনো কেলেংকাৰী হৈছে নেকি গুৱাহাটী মহানগৰীত? কিন্তু নিৰ্বাচন পৰ্যন্ত এই খোৱাপানীৰ সংকটৰ কথা ইছ্যু হৈ থাকিবনে? আৰু তাৰপিছত গুৱাহাটী উন্নয়ন মন্ত্ৰীৰ তৎপৰতা আৰম্ভ হ'ল। ৰাইজে এতিয়া প্ৰতিবাদ কৰিছে, দুৰ্নীতি অনিয়ম হোৱা বুলিও দাবী কৰিছে। মন্ত্ৰীৰ বিৰুদ্ধেও একাংশই খংক্ষোভ উজাৰিছে। টকা পইচা সকলো আহিছে,
কিন্তু খোৱা পানীৰ সংকট দূৰ হোৱা নাই গুৱাহাটীবাসীৰ। এনে অৱস্থাত মন্ত্ৰীয়ে মিটিং কৰিছে, কিন্তু খোৱা পানীৰ সংকট নিৰ্বাচন অহাৰ পূৰ্বেই গুৱাহাটীত দূৰ হ'বনে? সেই নিশ্চয়তা গুৱাহাটী উন্নয়ন মন্ত্ৰী কিম্বা সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰখনে দিব পাৰিবনে? খোৱা পানীৰ সমস্যা গুৱাহাটীৰ কোনো কোনো প্ৰান্তত এতিয়া নিৰ্বাচনী ইছ্যু নহ'ব নেকি? অথবা খোৱা পানীৰ সমস্যাই জুৰুলা কৰা ধেমাজি, গুৰেশ্বৰ, নগৰবেৰা আদি বিভিন্ন প্ৰান্তত যিদৰে মানুহৰ মাজত দুখদায়ক অৱস্থাৰ সৃষ্টি হৈছে, সেই সমস্যাক লৈ মানুহে ভোটদান কৰিব নেকি? সেই প্ৰশ্নৰ উত্তৰ আমি নিদিওঁ, কিন্তু এনে সমস্যা যে বিজেপি চৰকাৰৰ আমোলতেই হৈছে সেই বুলি ভুল নকৰিব। কংগ্ৰেছৰ চৰকাৰৰ দিনৰ পৰাই চলি অহা সমস্যা বিজেপিৰ দিনতো বিজেপি চৰকাৰেও কঢ়িয়াবলগীয়া হৈছে। সমাধান সূত্ৰ খোৱা পানীৰ ক্ষেত্ৰত এতিয়াও ওলোৱা নাই। চাৰিটাকৈ মেচিন ক্ৰয় কৰা হৈছে, কিন্তু মেচিন বিকল হৈছে। একেই আছে মহানগৰবাসীৰ সমস্যা। আপুনি প্ৰতিদিনেই 500 টকা দৰত 1000 লিটাৰ পানী ক্ৰয় কৰা একাংশ লোকক সোধক পানীৰ মূল্য কিমান। খোৱা পানীৰ মূল্য কিমান? খোৱা পানীৰ সংকট ইছ্যু হয় নহয় বেলেগ কথা, কিন্তু এটা কথা নিশ্চিত যে বিজেপি চৰকাৰৰ দিনতো খোৱা পানীৰ সংকটৰ বাবে গুৱাহাটীকে ধৰি গুৱাহাটীৰ দাঁতিকাষৰীয়া অঞ্চলতো ব্যাপক সংকট অব্যাহত আছে। এনেবোৰ প্ৰশ্ন ৰাজনীতিকে কৰে নকৰে আমি নাজানো, কিন্তু 2021 10টা প্ৰত্যাহ্বান বুলি ক'লে আমি যি কথা আপোনাৰ সন্মুখত তুলি ধৰিছোঁ বা এই মুহূৰ্তত আপুনি টেলিভিশ্যনৰ পৰ্দাত যিকেইখন ছবি দেখিবলৈ পাইছে আটাইকেইখনে আপোনাৰ চিনাকি মুখ। ৰাজ্যৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ, AIUDF প্ৰধান বদৰুদ্দিন আজমল বা হাগ্ৰামা মহিলাৰী বা অতুল বৰা, এই আটাইকেইজনে ক্ষমতাৰ সোৱাদ পাইছে বা ক্ষমতালৈ আহিছে, কিন্তু ৰাজ্যৰ যি সমস্যা, ৰাজ্যবাসীৰ যি সাধাৰণ সমস্যা, এই সমস্যা কোনখন চৰকাৰে সমাধানৰ বাবে ব্যৱস্থা কৰিলে? সদিচ্ছা হয়তো চৰকাৰৰ আছিল, সদিচ্ছা হয়তো প্ৰতিখন চৰকাৰে দেখুৱালে, কিন্তু ইয়াত আমি কাক দোষাৰোপ কৰিম? আমি যিখন চৰকাৰক বাছনি কৰোঁ, আমি যিখন চৰকাৰক আমাক প্ৰতিনিধিত্ব কৰাৰ বাবে, আমাৰ সমস্যাসমূহ দূৰ কৰাৰ বাবে বাছনি কৰি পঠিয়াওঁ, সেইসকল জনপ্ৰতিনিধিয়ে আমাৰ সমস্যাবোৰ অনুধাৱন কৰিব নোৱাৰে নেকি? বিগত সময়ছোৱাতো, বিগত চৰকাৰসমূহৰ দিনতো আমি সাংবাদিক হিচাপে এনে প্ৰতিবেদন বহুবাৰ আপোনালোকৰ সন্মুখত তুলি ধৰিছোঁ। নিৰ্বাচন আহে, খোৱা পানীৰ সমস্যা এটা প্ৰাসংগিক সমস্যা হৈ ধৰা দিয়ে, কিন্তু তাৰপিছত সমস্যা তল পৰি যায়। প্ৰতিশ্ৰুতিও আহে, আজি ভিজন ডকুমেণ্টৰ কথা কিছু সময় পিছতে আমি কিছু কথা ক'বলৈ চেষ্টা কৰিম। যিখন ভিজন ডকুমেণ্ট প্ৰস্তুত কৰা হৈছিল 2016 to 2025, তাত কি আছিল? খোৱা পানীৰ সমস্যা পৰ্যায়ক্ৰমে দূৰ হ'ব, 4টা বছৰ পাৰ হৈ গ'ল, 2016ৰ পৰা 2020 পালে, আৰু 5 বছৰ অপেক্ষা কৰিব লাগিব নেকি খোৱা পানীৰ সমস্যা গুৱাহাটীত দূৰ হোৱাৰ বাবে? প্ৰতিবছৰে বান সমস্যা এক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰাৰ দাবীত বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰি আহিছে। পানীৰ কথা কৈছোঁ যেতিয়া, আৰু অলপ পানীৰ কথা আপোনালোকক কৈয়ে লওঁ। বানপানীৰ সমস্যা বিভিন্ন সময়ত বিভিন্ন ধৰণে নিৰ্বাচনী ইছ্যু হৈ আহিছে, বান গৰাখহনীয়া পীড়িতক লৈ ৰাজনীতি হৈয়ে আহিছে, প্ৰতিশ্ৰুতিৰ বন্যা বিভিন্ন দল সংগঠনে, বিভিন্ন ৰাজনৈতিক দলে, বিভিন্ন প্ৰতিনিধিয়ে বিভিন্ন সময়ত দি আছে, কিন্তু সেই প্ৰতিনিধিসকলৰ আশ্বাস ফুটুকাৰ ফেনত পৰিণত হোৱা বুলি আজিৰ তাৰিখত ক'ব পাৰি নেকি? বানৰ ছবি আপোনালোকক দেখুৱাইছোঁ, প্ৰতিবছৰে দেখুৱাইছোঁ, এইবাৰো আমি ব্যতিক্ৰম নহ'লোঁ, বানৰ ছবি আপোনাক দেখুৱাবলৈ বাধ্য হ'লোঁ, কিন্তু বান এক নিৰ্বাচনী ইছ্যু মাত্ৰ হৈ ৰৈছে, প্ৰতিবছৰে বাৰিষা বান আহিছে। বান প্ৰতিবছৰেই আহে, গৰাখহনীয়াই প্ৰতিবছৰেই বুকুত খুন্দিয়াই একো একোখন গাঁও খহাই লৈ যায়। প্ৰতিবছৰেই বানৰ সময়ত আপুনি টেলিভিশ্যনৰ পৰ্দাত বিপদজনক দৃশ্য দেখে, কাকত আলোচনী সকলোতে বানৰ বিভীষিকাৰ কথা প্ৰকাশ পায়। একো একোটা দৃশ্য দেখি আপোনাৰ বুকু কঁপি উঠে। এনে ভয়ংকৰ পৰিৱেশ পৰিস্থিতিৰো সূচনা হ'ব পাৰেনে আমাৰ মূৰ দেশখনত? কিন্তু বাস্তৱত এনেকুৱাই হয়, প্ৰায় প্ৰতিবছৰেই হয়। দুৰ্যোগৰ ৰূপত বাৰিষাৰ সময়ত বান আহে, নৈপৰীয়া লোকৰ নিদ্ৰা হৰণ হয়, ঘৰৰ এপদ দুপদ সামগ্ৰী গোটাই নিৰাপদ আশ্ৰয়ৰ সন্ধান কৰিবলগীয়া হয়। এয়া আজিৰ কাহিনী নহয়,
অগপ কংগ্রেস বিজেপি যিকোনো সরকার সরকার আহিছে গৈছে কিন্তু প্রতিবছরে বান আহিছে প্রতিবছরে গড়াখহনীয়ায় একো একোখন ঘৰ শেষ কৰি গৈছে প্রতিবছরে বানত বিপর্যস্ত হয়ে মানুহে বানত ককবকাইছে মানুহ পশুধন প্রকৃতি খেতিপথার সকলো বিনষ্ট হয়েছে এনে দৃশ্য যদি টেলিভিশনের পর্দাত আপুনি দেখিছে আমিও দেখিছো সরকার প্রশাসনের নেতৃত্ব লওয়া সকলেও বছরের পিছত বছর ধরে এনে দৃশ্য দেখি আহিছে এনে দৃশ্য দেখিয়ে ক্ষান্ত হয়ে না থাকি বান দুর্গতর খা খবর লবলৈ ধপলিয়াই গৈছে সরকারের প্রতিনিধি সরকারের জনপ্রতিনিধি কংগ্রেসের দিনতো বান সাহায্য আছিল বিজেপির দিনতো বান সাহায্য অগপ কংগ্রেসের দিনতো সাহায্য শিবির স্থাপন হয়েছিল আর এতিয়াও একই ছবি এইবারও বান আহিছিল এইবারও বানে ভয়ঙ্করভাবে ক্ষতি করে থই গল বহু অঞ্চল একই বানপীড়িতর দুঃখ দুর্দশা একই গড়াখহনীয়া পীড়িতর দুঃখর বোঝা চকুর সন্মুখতেই একো একোখন ঘর নৈত যা যায় এসপরা এসপরাক নৈর গড়াই যেতিয়া মাটি খহাই নিয়ে বুকুত খুন্দা মারে এনে দৃশ্য আর কিমান চাব কিন্তু এইবোৰ কথা নির্বাচনত প্রতিবছরেই প্রতিশ্রুতি হয় বান গড়াখহনীয়া সমস্যার সমাধান হব রাইজে আশা করে কংগ্রেসেও কয় আমি সমাধান করিম বিজেপিও কয় আমি সমাধান করিম অগপয়ও কয় আমি সমাধান করিম কিন্তু সমাধান সূত্র ওলাল নে নোলাল উত্তর আমি নিদিও উত্তর আপুনি দিয়ক রাজনৈতিক দলসমূহর চরিত্র প্রতিশ্রুতি একই প্রতিখন সরকারের প্রতিশ্রুতির পিছত প্রতিশ্রুতি দিছে আর এই প্রতিশ্রুতিক লয়ে রাজনীতি করেছে আপনাক লৈ মোক লৈ বান গড়াখহনীয়া ভগ্ন মথাউরি নির্মাণ করবলৈ একো একোখন সরকারের অপেক্ষা হয় বারিষা অহালৈ প্রতিখন সরকারে বারিষার সময়ত মথাউরি বান্ধিবলৈ সময় সুযোগ পায় টকা আহে আর বারিষা সেই টকা বানে উটুয়াই লৈ যায় এনেকৈয়ে আমি অভ্যস্ত হৈ গৈছোঁ এনেকৈয়ে আমি সহাবস্থান কৰিছোঁ বান গড়াখহনীয়া ভগ্ন মথাউৰিৰ সৈতে বান আহিলে মথাউৰিত আশ্ৰয় লৈছোঁ গড়াখহনীয়াই খেদি অহাৰ পিছত আমি অন্য ঠাইত ঘৰ সাজিছোঁ নিৰ্বাচনী ইছ্যু হৈ আছে কিন্তু পৰিৱৰ্তন দৰাচলতে হৈছেনে উত্তৰ আপুনি দিব আমি নিদিওঁ মাত্র আপনার সন্মুখ কেটামান ইস্যু তুলি ধরব খুঁজছো দহটা প্রত্যাহ্বান কি হব পারে এই সরকারের বা 2021-র বৃহৎ দহটা ইস্যু কি হব পারে সে আপনার সন্মুখ তুলি ধরবলে প্রয়াস করছো আপনার সঙ্গে আমার ভাবর মিল না থাকিব পারে স্বাভাবিক কথা আপনার ভাব কি সেই কথা আপনি জানাব পারে যদি ফেসবুকত এই মুহূর্তে অনুষ্ঠান চাই আছে তেনেহলে কমেন্ট বক্সত গিয়ে কমেন্ট করক আপনার মতে নির্বাচনী ইস্যু কি হব কিন্তু এইখানে মুহূর্তে আরও একটা দৃশ্য দোলা দিছে আমার মনত মাত্র বিগত 27 মে'ৰ ঘটনা মাজুলীৰ এক কাহিনী আছিল মাজুলীৰ এগৰাকী মহিলাই হাতত এখন দা লৈ খেদি আহিছিল অভিযন্তাক কাটো বুলি কাৰণ এটা 1,75,00,000 টকীয়া স্লুইচ গেট ভাঙি পৰিছিল 27 মে'ৰ পৰা আজি 18 জুনলৈকে বহুদিন পাৰ হৈ গ'ল নিৰ্মাণত আখোৱা থকা বুলি নিৰ্মাণ কাৰ্য চলি থকাৰ সময়তে ৰাইজে আপত্তি কৰিছিল মুখ্যমন্ত্ৰীৰ সমষ্টি মুখ্যমন্ত্ৰীক বেয়া বুলি ক'ব খোজা নাই চাগে মুখ্যমন্ত্ৰীলৈ এই খবৰ নগ'লে নে গৈ পায়ো মুখ্যমন্ত্ৰীয়ে গুরুত্ব নিদিলে সেই কথাও আমি নাজানো কিন্তু মাজুলীর সেই মহিলাগী যাকী মহিলায় হাতত দা লৈ অভিযন্তার বিরুদ্ধে খুব উজাড়িছিল সেই মহিলাগী আজি কেনে আছে 20 গাঁৱৰ বাসিন্দায় এটা কৃষিবান আর স্লুইচ গেট ভাঙি যাওয়ার পিছত কেনেকৈ সময় পার করেছে এইবোৰ কথা নির্বাচনী ইস্যু হব জানো 2021-ত মাজুলী হোক বা রাজ্যের অন্যান্য প্রান্তত মাজুলীর ছবিখন এবার দেখুৱাই লৈছোঁ পরবর্তী ইস্যুলৈ আকৌ আপোনাক লৈ যাম মাজুলীর এটা কাহিনী কব খুঁজছো মানুহ
কাহিনীটো কোৱাৰ পূৰ্বে এই মহিলাগৰাকীক এবাৰ চাই লওক। বিগত 27 মে'ত এনে খুব খং আছিল মহিলাগৰাকীৰ। কারণ 27 মে'ত বিভীষিকা নামি আহিছিল মাজুলীৰ চিলাকলা অঞ্চলত। ফোনখিলি আৰু খেৰকটানৰ বাহুনি পানীয়ে উঠুৱাই নিছিল কৃষি বান। 1,75,00,000 টকীয়া স্লুইচ গেট উঠুৱাই নিছিল বাহুনি পানীয়ে। আৰু তাৰ পিছত অভিযন্তাক কাটিবলৈ দালৈ ওলাই আহিছিল মহিলাগৰাকী। কেৱল চিলাকলাই নহয়, অঞ্চলটোৰ প্ৰায় 20খনৰো অধিক গাঁৱৰ খেতি বাতি বানত নষ্ট হৈছিল। তাৰ পিছত মহিলাগৰাকীৰ খুব দুগুণে চৰিছিল। আৰু তাৰ পিছত কি হল? তেনেহলে এই মানুহজনৰ কথাখিনি এবাৰ মন দি শুনক। এতিয়ালৈকে এই মাত্ৰ তিনিটা ভাত কিনি দিছে সিহঁতি, মাটি 10 টা টকা পায়হেঁত। তেওঁলা চলিলে সেইকেইটা টকা এই কৃষি মানুহ সুৰক্ষিত কৰিব পাৰে নেকি? তেনেকে ধ্বংস কৰি এতিয়া আমাক গৰু এটা নিয়াৰ অসুবিধা, ছাগল এটা নিয়াৰ অসুবিধা, ধান কটাৰ অসুবিধা, ডাঙৰ এটা অসুবিধা, তেনেকুৱা অসুবিধা ঠাইত এতিয়ালৈকে আমি সিহঁতে এই ডিপাৰ্টমেণ্টে আজিলৈকে নাও এখনৰ কোনো ব্যৱস্থা কৰা নাই। এই গাঁও দুখনৰ ভিতৰত এতিয়ালৈকে গাঁও এখন কোনো নাও এখনৰ ব্যৱস্থা কৰা নাই। যাতায়াতৰ অসুবিধা, জনসাধাৰণ কোনো যোৱা মানে এতিয়া সাঁতুৰি যাব নোৱাৰা, কিবা সাঁকোৱালকা আজিলৈকে দিছে চবচোন আপুনি, আজি এমাহ হ'ল নহয়, এমাহ হ'ল নহয় এইটো ডিপাৰ্টমেণ্টৰ বা কি কৈছে সাঁকোৱালকা হ'লেও দিছেনে? এনেকুৱা অসুবিধাত পেলাই চৰকাৰে আমাক এনেকুৱা মানে মুখ্যমন্ত্ৰী সমষ্টি যদি আমি এনেকুৱা দুৰ্গতি হয়, আমাক এইবাৰ চুইচ গেট টুইচ গেট নালাগে। আমাৰ এই এনডিটো বা আমাৰ এই অৰুণবিলাক আমাৰ এটা ডাঙৰ ওপৰ যাতে 20 মিটাৰ হয়, তলটো কেইমিটাৰ আমি নাজানো, ওপৰত 20 মিটাৰ দ্বাৰাই যাতে আমাক এই আমাৰ অৰুণবিলাকে এইটো বনাই দিব লাগে। এই মানুহজনৰ খং উঠিছে, খং উঠিছে চৰকাৰৰ ওপৰত, খং উঠিছে মাজুলীক প্ৰতিনিধিত্ব কৰি মুখ্যমন্ত্ৰী হোৱা সোণোৱালৰ ওপৰতো। 1,75,00,000 টকীয়া স্লুইচ গেট উটি গ'ল, কিন্তু দুৰ্নীতিৰ তদন্তই নিদিলে চৰকাৰে। স্লুইচ গেট নিৰ্মাণত জড়িত বিভাগ ঠিকাদাৰৰ উচিত শাস্তিৰ দাবী আছিল ৰাইজৰ। অভিযন্তাৰ বিৰুদ্ধে দালৈ খুব উজাৰিছিল গাঁৱৰ মহিলাই, কিন্তু এতিয়া তদন্ত দূৰৈৰ কথা। চিগাংশ পাৰ হ'বলৈ চৰকাৰীভাৱে এখন হাত নাও নাই। ইপাৰ সিপাৰ কেনেকৈ পাৰ হৈছে গাঁৱৰ বাসিন্দাই, সেই 27 মে'তেই খুব উজৰা এই মহিলাগৰাকীয়ে আজি কি কৈছে এবাৰ শুনক। আমাৰ পেট এতিয়া ৰাতিপুৱা পায়ে দুখনে পাৰ কৰিম, আকৌ তাৰপিছত নাও পাৰ কৰিব নোৱাৰি মানুহ লঘনে লঘনে পথাৰ চব শুকাই মৰিছে। তাৰ জেগা নাই, ছাঁ জেগা নাই, ৰ'দত পৰি পৰি চব একঁকাল একঁকাল পানী পৰি দিনটোলৈকে দুখন নাও কিমান মানুহ পাৰ কৰিব? ইপিনে নাও ভগা ভগা নাও আমি পাৰ কৰিব নোৱাৰোঁ, নাই এগাল এগাল ল'ব নোৱাৰোঁ, মানুহ মাৰিব নোৱাৰোঁ, নহয় দ মাটি গ'ল গ'ল, বাম মাটি দুডৰা আছে, সেই দুডৰাটো আমি তুলিব লাগিব, আমাৰটো ল'ৰা ছোৱালী বচাব লাগিব, অহা যোৱাটো কৰিব লাগিব। এই অৰ্জুনিকা গুৰি গাঁওখনৰ এতিয়া কেঁচুৱাই মেচুৱাই এতিয়া অহা যোৱা কাৰোবাৰ গা বেয়া এটা হৈছে, সেইটোতো পাতিবলৈ আনিব লাগিব। মুখ্যমন্ত্ৰীৰ সমষ্টিতেই এনে অৱস্থা। মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, মাজুলী সমষ্টিৰ অন্তৰ্গত 20খন গাঁৱৰ বাসিন্দাই দুৰ্ভোগ ভুগিছে। আপোনাৰ সমষ্টিতেই 1,75,00,000 টকাৰ স্লুইচ গেট নিৰ্মাণত আসোৱাহ থকাৰ বাবে ভাঙি যোৱাৰ অভিযোগ আনিছে গাঁৱৰ ৰাইজে, কিন্তু তদন্ত কিয় নিদিলে? এইবোৰ কথা নিৰ্বাচনৰ সময়ত মনত নপৰিবনে মাজুলীবাসী? এইবোৰ কথাৰ বাবে আপোনাৰ প্ৰতিও খং ক্ষোভ নুঠিবনে গাঁওবাসীৰ? যোৱা বছৰ এই স্লুইচ গেট ছিগিবলগীয়া, আমি অলপ মানুহে বুধি বুধা লগাই গেটবিলাক খুলি দি যেনে তেনে কৃষি বান্ধ ৰখালোঁ, তেতিয়া আমি কৈছোঁ যে এইটো মাটি চাটি পেলাই বোল্ডাৰ পেলাই অহা বছৰলৈ ফিট কৰিবি। সেই কামটো নকৰা স্বত্তে ৰাইজে আজি
একজন ঠিকাদাই যিজন ঠিকাদাই এই গেটখন বনাইছিলে সেই ঠিকাদাৰজনৰ দুৰ্বলতাৰ কাৰণে আজি আমাৰ এই চিলাকলা কাকৈকটা পাটনাগাঁও কৃষি বান্ধটো অজুনগুৰি গোটেই চিলাকলা পঞ্চায়তটো আমি দুৰ্বলতা যাবলগীয়া হ'ল। দুর্নীতির বিরুদ্ধে শূন্য সহনশীলতার কথা মুখ্যমন্ত্রী সোনোয়ালে বহু সময়ত কৈছে, কিন্তু নিজের সমষ্টির বেলিকায় 1,75,00,000 টাকার স্লুইস গেট ভাঙি যাওয়ার পিছতো তদন্ত দিয়া নাই। কত আছে জলসিঞ্চন বিভাগ, কত আছে মন্ত্রী, কত আছে বিভাগীয় বিষয়া? গাঁওবাসী এইবর ডর কথার ভুকেই নাপায়। মাজুলির পর মিতু খাতনিয়ার DY365। গাঁওবাসী এইবর কথার ভুকে নাপায়, কিন্তু নির্বাচনের সময় এনেবর কথালে একো একোজন প্রতিনিধি রাইজর কাখ চাপে, আর সেই প্রতিনিধিসকলে বিভিন্ন সময়ত বিভিন্ন প্রতিশ্রুতি দিয়ে, আর সেই প্রতিশ্রুতির কথা নির্বাচন শেষ হয়ে যাওয়ার পিছত কেনেকৈ মনত রাখে। আমি অনুষ্ঠানের আরম্ভ করেছিলো যে রাজনীতি কেতিয়াবা এখন কিতাব হয়ে যাব পারে, এটা মাত্র রেফারেন্স বা একটা ফুটনোট হয়ে থাকি যাব পারে। আর একটা ছবি দেখাব খুঁজছো, বহরমপুরের ছবি, সেই ছবিটো প্রথমে চাই লোক। এনেকৈয়ে মানুহে খোৱা পানী লৈ ঠেলাত বা চাইকেলত খোৱা পানী লৈ আগবাঢ়িবলগীয়া হৈছে, কিন্তু কিয় এনেকুৱা হৈছে? ইয়াত কোনো জনপ্ৰতিনিধি নাই নেকি? খোৱা পানীৰ আগতে মানে এয়া ওচৰতে পাইছিলোঁ, মানে চাপ্লাই পানীৰ পৰা খাই আছিলোঁ। এতিয়া মানে 1-2 কিলোমিটাৰ মানে দূৰত আমি এতিয়া আহি পেলাই আমি পানী খোৱা পানী নিবলগীয়া হৈছে। তাৰপিছত এতিয়া মতা মানুহবিলাকতো মানে এয়া এতিয়া জুৰিয়ে চুৰিয়ে গা ধুব পাৰে, এতিয়া মাইকী মানুহটো আমাৰ এতিয়া গা ধুবলৈ অসুবিধা, এতিয়া আমিনো ক'ত যাম এতিয়া গা ধুবলৈ? তাৰপিছত এতিয়া তাকে আৰু এতিয়া পানী যোগান ভালকৈ দিয়ক আৰু চৰকাৰ ফালৰ পৰা। পানীখিনি বিশুদ্ধ হয়নে নহয়? পানীখিনি বেমাৰ আজাৰ হৈছে নেকি? পানী বেমাৰটো হৈছে তেনেকৈ, মানে কুঁৱা পানী খুৱাইছে যে এতিয়া পানী লাগে আপোনালোকৰ? হয় লাগে। বহৰমপুৰৰ আজিৰ দিনটোৰ ছবি এয়া। বহৰমপুৰক প্ৰতিনিধিত্ব কোনে কৰে আপুনিও জানে ময়ো জানো, কিন্তু খোৱা পানীৰ অৱস্থা এনেকুৱা হৈছে যে মানুহে ঠেলাত বা চাইকেলত লৈ পানী আনিবলগীয়া অৱস্থা আজিৰ তাৰিখতো। গুৱাহাটীৰ পানীৰ ছবিৰে আৰম্ভ কৰিছিলোঁ, কিন্তু বহৰমপুৰতো একে অৱস্থা। কিন্তু আপুনি মাজতে দেখুৱালোঁ যে জলসম্পদ বিভাগে কি কৰিছে মাজুলীত, বা জলসম্পদ বিভাগৰ বিৰুদ্ধে আজিৰ দিনটোত বিহপুৰীয়াত কি হৈছে, লগতে 2021ত 10টা প্ৰত্যাহ্বানৰ মাজত NRC বা টোলগেট বা অখিল গগৈ বা CAA এটা ইছ্যু হ'ব নেকি, সেই বিষয়ে কিছু কথা আপোনালোকৰ সন্মুখত তুলি ধৰিবলৈ প্ৰয়াস কৰিম সৰু এটা বাণিজ্যিক বিৰতিৰ পিছত। আপোনালোকে চাই আছে DY365ৰ সিদ্ধান্ত অনুষ্ঠান, আৰু এই অনুষ্ঠানত আজি 2021ৰ 10টা বৃহৎ প্ৰত্যাহ্বানৰ বিষয়ে কিছু আলোচনা কৰিবলৈ চেষ্টা কৰিছোঁ, এক অৱলোকন মাত্ৰ। আমি NRCৰ কথা বহু পাতিলোঁ, NRCক লৈ বহু টক শ্ব' আলোচনাও হ'ল, কিন্তু NRC বিষয়টো হঠাৎ তল পৰি গ'ল, তাৰপিছত CAA আহিল। NRCয়ে এটা সমস্যা সমাধান কৰিব বুলি আশা বা প্ৰত্যাশা কৰা হৈছিল, যে যেতিয়াৰ পৰাই অসম আন্দোলন হৈছে বা তাৰো আগৰে পৰাই অসমত বিদেশী সমস্যাটোক লৈ বহুত ৰাজনীতি হৈছে, প্ৰায় প্ৰতিটো দলেই বিদেশী সমস্যাটো এবাৰ হ'লেও মুখত আওৰাই ৰাজনীতি কৰিছে। আপুনি দেখিছে, আমিও দেখিছোঁ, কিন্তু NRCয়ে সেই বিদেশী সমস্যাটো সম্পূৰ্ণৰূপে সমাধান কৰিব বুলি এটা প্ৰত্যাশা কৰা হৈছিল, কিন্তু সমাধানৰ পথ আজিৰ তাৰিখত ওলালনে? এই প্ৰতিবেদন চাই লওক। বিদেশী সমস্যাক লৈ বহুত ভুগিছে অসমৰ জনতাই। বিদেশী খেদাৰ নামতেই ৰাজ্যত 855 জন শ্বহীদ হৈছে। ৰাজ্যৰ বিদেশী সমস্যাক লৈ বহু ৰাজনীতি হৈছে। বিদেশী সমস্যা প্ৰায় প্ৰতিটো নিৰ্বাচনতেই নিৰ্বাচনী ইছ্যু হৈছে। অসমৰ আঞ্চলিক দল অসম গণ পৰিষদৰ জন্ম বৃত্তান্ত বিদেশী সমস্যাক লৈয়ে জড়িত। অসম চুক্তিৰ পিছত অসম গণ পৰিষদ দল গঠন আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত চৰকাৰ গঠন, বহু কথাই এতিয়া হয়তো আপোনাৰ মনত পৰিব, কিন্তু বিদেশী সমস্যাৰ সমাধান নহ'ল।
অসমীয়া জাতিয়ে সংকটত পৰাৰ সময়ত জাতিয়ে মাটি ভেটিও হেৰুৱাৰ বুলি অভিযোগ উঠাৰ সময়ত এখন নাগৰিক পঞ্জীৰ কথা আহিল। দীৰ্ঘদিনীয়া এক সমস্যা সমাধান হোৱাৰ পথত আগবাঢ়িল। আৰম্ভ হ'ল ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ প্ৰসংগ, NRC প্ৰসংগ। NRC অসমে লাভ কৰিব লাগিছিল 32 বছৰ পূৰ্বেই। দিল্লীত স্বাক্ষৰিত অসম চুক্তিৰ মৰ্মে এয়া হ'বলগীয়া আছিল, কিন্তু নহ'ল। পলমকৈ হ'লেও NRCৰ কাম আৰম্ভ হ'ল কংগ্ৰেছৰ দিনত। কিন্তু কংগ্ৰেছ নেতৃত্বাধীন চৰকাৰখনৰ সদিচ্ছাৰ অভাৱত কাম আৰম্ভ হ'বলৈকে 3 বছৰ লাগিছিল। তাৰ পিছত NRCৰ সমন্বয়কৰ নিযুক্তি, প্ৰতীক হাজেলাৰ নেতৃত্বত NRCৰ কাম চলিল। ন্যায়ালয়ৰ প্ৰত্যক্ষ নিৰ্দেশত অসমবাসীয়ে শাৰী পুৰালে। NRCৰ তথ্য কেন্দ্ৰলৈ গৈ তথ্য জমা দিলে। বিভিন্ন নথি পত্ৰ, বিভিন্ন বিষয়ৰ প্ৰসংগ আহিল। অৱশেষত NRCৰ খচৰা প্ৰস্তুত হ'ল। অসমবাসীয়ে স্বস্তিৰ নিশ্বাস এৰিলে। অসমৰ এক দীৰ্ঘদিনীয়া সমস্যা সমাধান হ'ল। কিন্তু সঁচাকৈয়ে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ পিছত অসমৰ বিদেশী সমস্যা শেষ হৈ গ'ল নেকি? আজিৰ তাৰিখত কোনোবাই নিশ্চয়তা দিব পাৰিবনে 2021ত NRCৰ প্ৰসংগ নিৰ্বাচনৰ ইছ্যু নহ'ব বুলি? আজিৰ তাৰিখত কোনোবাই নিশ্চয়তা দিব পাৰিবনে বিদেশী সমস্যাক লৈ ৰাজ্যত আকৌ ৰাজনীতি নহ'ব বুলি? আজিৰ তাৰিখত সেই নিশ্চয়তা হয়তো আপুনি বা ময়ো দিব নোৱাৰিম যে বিদেশী সমস্যাক লৈ এইখন ৰাজ্যত আকৌ ৰাজনীতি নহ'ব বুলি। আৰু এগৰাকী ব্যক্তিৰ কথা ক'ব খুজিছোঁ, অখিল গগৈ। অখিল গগৈ এতিয়া জেলত বন্দী। অখিল গগৈ হয়তো এটা ৰাজনৈতিক চৰিত্ৰলৈ ৰূপান্তৰিত হ'লহেঁতেন যদিহে জেললৈ নগ'লহেঁতেন। অখিলৰ বহু শুভাকাংক্ষীয়ে কোৱা কথা, অখিল গগৈয়ে 2021ত এক ৰাজনৈতিক শক্তিলৈ নিৰ্বাচনী যুদ্ধত নমাৰ কথা আছিল। কিন্তু অখিল এতিয়া এটা শূন্য, অখিল এতিয়া স্তব্ধ, কাৰণ অখিল গগৈ জেলত বন্দী। কিন্তু জেলত বন্দী মানেই অখিল শূন্য নেকি? আৰু এখন প্ৰতিবেদন দেখুৱাইছোঁ, তাৰপিছত অখিলক জেলত ৰখাৰ যুক্তি বা অখিলক জেলৰ পৰা উলিয়াই অনাৰ যুক্তি কি থাকিব পাৰে, সেই বিষয়ে কেইটামান মতামত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। অখিল গগৈ ক'ত, কেনে আছে অখিল, অখিলৰ প্ৰয়োজন আছে জানো? অখিল গগৈ এজন আন্দোলনকাৰী, বহু মানুহে ভাল পায় অখিল গগৈক, বহু মানুহে সমালোচনা কৰে অখিলক, বহু মানুহে বেয়া পোৱা অখিল গগৈ। তথাপিও অসম আৰু অসমীয়াৰ স্বাৰ্থত আন্দোলনকাৰী হিচাপে এটা চৰ্চিত নাম অখিল গগৈ। অখিল গগৈ কেৱল এটা নাম নহয়, অখিল এক প্ৰতিবাদী সত্তা, কণ্ঠহীন জনতাৰ কণ্ঠ অখিল গগৈ, যাৰ বাবে কণ্ঠৰুদ্ধ কাৰাৰুদ্ধ হ'ল নেকি অখিল গগৈ? কিন্তু আজিৰ সমাজ একেই আছে, সমাজ চলি আছে, সকলো ব্যস্ত, দল সংগঠনো ব্যস্ত, সাধাৰণ মানুহো খুবেই ব্যস্ত, কাৰো আহৰি নাই অখিলৰ কথা ভাবিবলৈ। অখিলৰ 2 এজন শুভাকাংক্ষীয়ে দৈনিক খবৰ লৈছে অখিল গগৈৰ কাৰাগাৰত। তাৰ মাজতেই সৰুকৈ হ'লেও সৰু সৰু ঠাইত অখিল গগৈৰ মুক্তি বিচাৰি প্ৰতিবাদ হৈছে। অখিলৰ মুক্তিৰ দাবীত খিন্তাই প্ৰতিবাদ। চৰকাৰ খুবেই সফল, কা বিৰোধী আন্দোলনক মষিমূৰ কৰাত চৰকাৰ সফল হৈছে। অখিল এতিয়া জেলত থাকিলেও প্ৰতিবাদ কিন্তু চলিয়েই আছে। চৰকাৰে শুনিছে নে বুজিছে এই প্ৰতিবাদৰ ভাষা? অখিল গগৈৰ দৰে বজ্ৰকঠিন কণ্ঠেৰে প্ৰতিবাদ এতিয়া হৈছেনে বাৰু? নাই, সেই প্ৰশ্নটো আপোনাকে কৰিব খুজিছোঁ। অখিল গগৈ জেলত বন্দী হৈ আছে, কিন্তু অখিলৰ বিষয়ে কি ভাবিছে? অখিলক বেয়া পোৱা বহুত মানুহৰো আজিৰ তাৰিখত অখিলৰ প্ৰতি অনুকম্পাৰ সৃষ্টি হৈছে। অখিলে গম নোপোৱাকৈয়ে 2021ত এক শক্তিত বা এক ইছ্যুত পৰিণত হ'বলৈ গৈছে নেকি অখিল গগৈ? ৰঙিয়া, নগাঁও, নলবাৰী বিভিন্ন শ্ৰেণীৰ বিভিন্ন ঠাইৰ লোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। আমি কেইটামান প্ৰতিক্ৰিয়া আপোনালোকক দেখুৱাইছোঁ। যুগৰ সময়ত
সরকারে রাইজর কাষত থিয় দিব বলে আশা করে থাকা সময়তে সরকারে চারিওপিনেরপর রাইজক আবদ্ধ করা টোলগেট পাতি আবদ্ধ করার যে পরিকল্পনা করেছে, যার ব্যবস্থা করেছে, এ অনাগত দিনত জনসাধারণ জীবন অতিকে দুর্বিষহ হব তার কোনো সন্দেহ নাই। আর এনেকা একটা অভিসন্ধি লয়ে বোধহয় সরকারে অখিল গগৈ নিচিনা ব্যক্তিক, প্রতিবাদী ব্যক্তিক আবদ্ধ করে রাখিছে, নানান ধরনের গোচর জাপি বন্দী করে রাখিছে। আর মানুষ কেন অসহায় অবস্থা ঠেলে দিয়ে সরকারে কি ধরনের পরিবর্তন আনব খুঁজেছে আমার কারণে দুর্বোধ্য। যদি এই লকডাউন না থাকলেহেন জনসাধারণ বা বিভিন্ন দল সংগঠন আজি ইয়াতে প্রতিবাদ করলে, আর বর্তমান সময় এনেকা একটা সরকারে স্বেচ্ছাচারী শাসন চলাইছে যে আন্দোলন করলেও আজি তখন জেলা ধরবা কোনা কোয়ারেন্টাইনের ব্যবস্থা করে। গতি এই ক্ষেত্রে আমি সরকারক একটা কথা আহ্বান জানাইছো যে অতি শীঘ্রে এই টোলগেট উচ্ছেদ করব, বিশেষকে মুখ্যমন্ত্রী ডাঙরিয়ায় জনসাধারণের প্রতি লক্ষ্য রাখি এই টোলগেটর প্রত্যাহার করার আমি অনুরোধ জানাইছো। সরকারে রাইজর পক্ষ থিয় হয়ে যে ধরনের নামনি খনগি বিরোধিতা করে নামনি খনগি জলবিদ্যুৎ প্রকল্প নির্মাণ করেছিল বিরোধিতা করার পিছনও, আর আজি আমি দেখি যে নামনি খনগি জলবিদ্যুৎ প্রকল্প পাহাড় ভাঙি পড়ছে, তার গার্ডওয়াল ভাঙি পড়ছে, কিন্তু তারপর নিশ্চুপ হয় কেবল ক্ষমতার স্বার্থত, কেবল সম্পদ লুণ্ঠনের স্বার্থত নীতি গ্রহণ করে আছে। আর বাগজানের আমি কাণ্ড সকলে দেখিছো, তারপরও সরকারের কোনো ধরনের গা হওয়া নাই, তারপর সম্পদ লুণ্ঠন করবলে উঠি পড়ে লাগিছে। গতিকে আমি অতি শীঘ্রে আমি আহ্বান করেছে অখিলগড়ে আরম্ভ করে সকলবর কা বিরোধী নেতাক মুক্তি দিব লাগে, ইস্তাহারবিলাকত যিসমূহ কার্যত কাম রূপায়ণ করবগে লাগে করা দেখা না যায়। সেয়ে আমি ইস্তাহারক লৈ খুব আশাবাদী নহয়। আমি আশা করিম যে নিবনুয়া সমস্যার পর সাম্প্রতিক সময়ের গোটেইখিনি কথা যাতে এখন ইস্তাহারে প্রকাশ করে ধরে রাখব পারে। আর যেহেতুকে নাগরিকত্ব সংশোধনী আইন বিধেয়ক 2016 বাতিল করবর কারণে যে ইস্তাহারত থাকিব লাগিব, কোনটো রাজনৈতিক দল এই ক্ষেত্রত গুরুত্বপূর্ণভাবে আগভাগ লয় সেই কথাটা যুব ছাত্র পরিষদে আমি গভীরভাবে চাম। আমি সাম্প্রতিক সময়ের প্রতি লক্ষ্য রাখি সকলো কথা সন্নিবিষ্ট হয়ে থাকা এখন পূর্ণাঙ্গ অসম সর্বাঙ্গ সুন্দর করবর ইস্তাহার জাতীয়তাবাদী যুব ছাত্র পরিষদে প্রতিটি রাজনৈতিক দলেরপর আশা করে আর সেইব কার্যত রূপায়ণ করাতো আমি বিচার। আর এই ধরনের যদি আগতে যে খুব এগ্রেসিভ স্টাইল অফ ক্যাম্পেইন সেটা নোহাকে কি ধরনের মানুষবিলাক, কারণ মানুষবিলাকর কারণ এই লকডাউনত দেখা গেল যে মানুষবিলাকর যে ডিসিপ্লিন স্টেট সেটা খুব বেশি প্রচুরভাবে আছে সাধারণ মানুষের। এটা মানে ভাবো যে সাধারণ মানুষের এই যে নিয়মানুবর্তিতার শৃঙ্খলা বদ্ধতার যে সুবিধা এই সুবিধাটা নির্বাচন লোক আজি বান সমস্যা হোক ওরা আজি বিভিন্নজনে বিভিন্ন সমস্যার কথা কৈছে। আমি বিক্ষিপ্তভাবে বা সাধারণভাবে আমি সাধারণ মানুষ প্রশ্ন করেছিল যে কি বিষয়ক লোকের প্রতিক্রিয়া দিব খোঁজে, 2021 দশটা প্রত্যাহ্বান কি হব খোঁজে বা কি হব পারে বলে বহুতে টোলগেটের কথা কৈছে, অখিল গগৈ বন্দী করে রখার ক্ষেত্রতো টোলগেট অহার কথা সন্দেহ ব্যক্ত করেছে। কিন্তু টোলগেটের কথা যদি আপনি চাই, টোলগেট এতিয়া কোত কি আছে, আপনি গুয়াহাটি পালেহি কোকরাঝারের যদি আহে তেনেহলে নাজিরাঘাটত টোলগেট হল, রহাত টোলগেট হল। আমি এই গ্রাফিক্স আকৌ এবার দেখাইছো, কোকরাঝারের যে যাত্রা আরম্ভ করে বিজনীত টোলগেট আছে আজির তারিখ, আজির তারিখ মদনপুর টোলগেট আছে, আজির তারিখ টোলগেট আছে গুয়াহাটি পার হয়ে আপনি যেটা তেজপুরের পিনে যাব নাজিরাঘাটত টোলগেট আছে, রহাত টোলগেট আছে, আর কেইবাটাও টোলগেটের প্রস্তাব বা চর্চা হয়ে আছে। টিহুর নাটকুচিটো একটা টোলগেট হব বলে কোয়া হয়েছে। এই টোলগেট সমূহ বিগত সময়সাত খুব খরতকিয়াক খোলার ব্যবস্থা করা হয়েছে। রাষ্ট্রীয় ঘাইপথের অবস্থা বা রাষ্ট্রীয় ঘাইপথ সম্পূর্ণরূপে নির্মাণ হয়ে নুঠার পিছতো এই টোলগেট সমূহ খুলি দিয়ার ব্যবস্থা করার অভিযোগ বিভিন্ন সময় বিভিন্নজনে কৈছে। আর বহুতরে এই ক্ষেত্রে সন্দেহ যে টোলগেট সমূহ খোলার স্বার্থতেই অখিল গগৈক জেলত বন্দী করে রাখবলৈ কোনো একটা পক্ষই হেঁচা দিছিল নেকি, সেই প্রশ্নটাও আজি বিভিন্নজনে বিভিন্ন ধরনের উত্থাপন করেছে। আজি তারিখ টোলগেট বা অখিল গগৈও 2021 নির্বাচনের ইস্যু হব পারে নেকি, সেই কথা 2021 গম পাম। কিন্তু আর কোনকিটা ইস্যু লৈ রাইজ আজি সচেষ্ট, রাইজ আজি সজাগ, সেই বিষয়ে কম সরু একটা বিরতির পিছত। আপনাদের চাই আছে DY365-র সিদ্ধান্ত অনুষ্ঠান। আমি NRC-র কথা কৈছো, আমি বান গড়াখহনীয়া জল সমস্যা বা খোয়া পানির সংকট বিভিন্ন বিষয় আপনার সম্মুখত তুলি ধরেছো, কিন্তু আপনার মতে আপনার সমস্যাটা আটাইতকৈ ডাঙর সমস্যা এইখানে মুহূর্তত, আর সেই বিষয়টি নির্বাচনী ইস্যু হব লাগে। এবার কব খুঁজেছো CAA-র প্রসঙ্গ, CAA এতিয়া পাহরণির গর্ভত, সিটিজেনশিপ এমেন্ডমেন্ট অ্যাক্ট হয়ে গেল আর তারপর নাগরিকত্ব সংশোধনী আইন এতিয়া পাহরণির গর্ভত। কিন্তু সেই সময়ের একটা ঝলক ঝলক বলিয়ে কৈছো, মই শব্দটো অসমীয়া হয় নহয় না জানো, একটা ঝলক মই দেখাইছো। বিশ্বাসঘাতকে আমাক বিশ্বাসঘাতক কব,
যদি কেবত নাগরিকত্ব বিচরা মানুষের সংখ্যা 5 লাখতক এজনও যদি বাড়ে আমি রাজনীতিয়ে নকরো। আজি প্রথম আহি সেই রাজনৈতিক দলের দ্বারত ওপর মরা মানুষজনে হিমন্ত বিশ্ব শর্মা অসমৰ এতিয়া 7খন জিলাৰ কাৰণে কাখন বেয়া, 26খন জিলাৰ কাৰণে কেনেকে কা ভাল হল, এই কাই আমাৰ জাতীয় অস্তিত্বত কোনো ধৰণে বিপদাপন্ন কৰিব নোৱাৰে। কা বা সি এ বা নাগরিকত্ব সংশোধনী আইনক লৈ যে পরিবেশ পরিস্থিতির সৃষ্টি হয়েছিল সেই পরিবেশ পরিস্থিতিয়ে এটা বেলেগ ভবিষ্যতের উমান দিছিল। বহুতেই ভাবিছিল যে এক রাজনৈতিক ছবিও এক রাজনৈতিক শক্তিও কা আন্দোলনের গইনালয় আরম্ভ হব নেকি, কিন্তু আজির তারিখত সি এ একটা নির্বাচনী ইস্যু হয়ে রই গল নেকি। নলবাৰী কেইগৰাকীমান লোকের প্রতিক্রিয়া আপনাদের দেখাইছো। 2021ত 10টা ইস্যু নহয় বিভিন্ন ইস্যু, এই 10টা ধরো বানপানী, গড়াখনীয়া, NRC, নিবনুৱা সমস্যা, রাস্তাঘাটের দুরবস্থা, এইবিলাকে প্রধান ইস্যু। কিন্তু আপনাদের লক্ষ্য করব যে এইবিলাক ইস্যু বিজেপি দলে 2021ত উত্থাপনে নকরে, এইবিলাক ইস্যু লৈ মুখামুখিয়ে নকরে। 2021ত মাত্র 2-3টা ইস্যু লৈ মুখামুখি হব, হিন্দু মুসলিম, ভারত পাকিস্তান, যুদ্ধ, সন্ত্রাসবাদ। আজি বিজেপি দলে এই যে ইস্যুবিলাক কৈছে এইবিলাক ইস্যু লৈ রাইজৰ মাজত যাব, বা যিকোনো রাজনৈতিক গণতান্ত্রিক দলে এইবিলাক ইস্যু লৈ রাইজৰ মাজত যাব লাগে। কিন্তু বিজেপি দলে 2021ত এই ইস্যুটো বাদ তেওঁলোক মাত্র এই 5টা শব্দ বাদ দি তেওঁলোক নির্বাচন খেলিব দিয়ক, হিন্দু মুসলিম, রাম মন্দির, পাকিস্তান, সন্ত্রাসবাদ, এই কেইটা ইস্যু লৈহে তেওঁলোকে যাব। আগর সরকারের দিনত যেনকৈ বিজেপি দলে 2016 চনত কৈছিল যে আগর সরকারের দিনত গুন্ডা টেক্স আছিল, তেওঁলোকে তার প্রতিশ্রুতি দি মানে শাসনের গাদি দিয়েছে বা রাইজে তেওঁলোকের উপর আস্থা প্রকাশ করেছিল। কিন্তু যদি সেই আস্থা প্রকাশ করেছিল তেওঁলোকে কিমান বিশ্বাসঘাত করেছে, তাতকৈ দুগুণ দুগুণ প্রকোপত এতিয়া গুন্ডা টেক্স প্রতিটি ক্ষেত্রত তার মানে টেক্স গুন্ডা টেক্স আগবাড়িছে লৈছে সরকারখন। তেওঁলোকে এটা প্রতিশ্রুতি তেওঁলোকে দিয়া নির্বাচনী ইস্তাহার, নির্বাচনী ভিশন 2016 তেওঁলোকে যেটো করেছিল তাতে তেওঁলোকে এটা প্রতিশ্রুতিও পালন করা নাই, বরঞ্চ তেওঁলোকে অসমলৈ বিদেশী অনা আইনখনত তেওঁলোকে সন্মতি জনাইছে, এইটো হল তেওঁলোকে কাম করেছে। তেওঁলোকে কাম করার ভিতর এইটো করেছে। আর বাক স্বাধীনতা, এই বাক স্বাধীনতা আছে নেকি অসমত? সরকারক প্রশংসা করলে বাক স্বাধীনতা, বাক স্বাধীনতা, সরকারক বিরোধিতা করলে বাক স্বাধীনতার প্রয়োজন নাই? বহু বিষয়, বহু বিষয়বস্তু আপনাদের সম্মুখত তুলি ধরার আমি প্রয়াস করেছো, কিন্তু ইয়ার মাজত কেইবাটাও বিষয় আমি বিশেষ গুরুত্ব আরোপ করব নগল। নিবনুৱা সমস্যা, যেটো সমস্যার কথা আজির যুবচামে ভাবে, সেইদরে অর্থনীতি বা ঔদ্যোগিকরণের ক্ষেত্রে এইখন সরকারে কি ব্যবস্থা ললে সেই কথাও হয়তো বহুতর মনত দোলা দি আছে। আজির এটা অনুষ্ঠানত এই 10টা বিষয় বা 10টা ইস্যুক পুঙ্খানুপুঙ্খভাবে বিশ্লেষণ করা বা উপস্থাপন করাতো সম্ভবপর নহয়, কিন্তু আমি পরবর্তী সময়তো এনে ইস্যুক আপনাদের সম্মুখত তুলি ধরবলে প্রয়াস করিম। আর আজি যি 10টা ইস্যু বা প্রত্যাহ্বানের বিষয়ে আলোচনা করলো, প্রতিটি বিষয়ে একো একোটা টকশোর বিষয় হব পারে, একো একোটা অনুষ্ঠান, এগন্তিয়া অনুষ্ঠান হব পারে। গতি আজির তারিখত আমি আজির তারিখের প্রায় 2021ের কাউন্টডাউন আরম্ভ হওয়া বলে ভাবিছো, আর ইতিমধ্যে বিজেপি, কংগ্রেস, অগপ, AIUDF বা নতুনক জন্ম হব খোঁজা কোনো শক্তির মাজতো রাজনৈতিক কুচকাওয়াজ আরম্ভ হয়েছে। সেই সম্পর্কে আপনার কথা, সেই সম্পর্কে আপনার কিছু কথা আপনার কই যাম, কিন্তু বহু কথাই আমার পাহর নির্গর্ভত। নির্বাচন যেতিয়া আহে তেতিয়া বহু কথাই মানুষে পাহরি যায়, বহু ক্ষেত্রত আবেগও আহে, আবেগ লাগিব, আবেগর প্রয়োজন আছে, কিন্তু সমস্যা সমস্যা হয়ে থাকিব নালাগিব, তার বাবে আপনার যুক্তি, মোর যুক্তি বাস্তবসম্মতভাবে উপস্থাপন হব লাগিব। এই বিষয়টি সন্দর্ভত আরও কথা পাতিম। 2021 আমি শুভেচ্ছা দিছো সকলকে, কিন্তু সকলকে প্রশ্ন করার মঞ্চ DY365-র এই সিদ্ধান্ত অনুষ্ঠান চাই থাকিব DY365, লগন করব WW.DY365.in-ও। আজিলে বিদায় লিখছো, নমস্কার।